হৰি কৃষ্ণ বামন দ্বাদশীৰ আপোনালোকৰ সকলোকে হিয়া ভৰা ওলগ জনালো আমাৰ সনাতন ধৰ্মৰ সৌন্দৰ্য এয়াই যে ইয়াত প্ৰত্যেকটো দিনেই হৈছে এক উৎসৱ আৰু প্ৰত্যেকটো উৎসৱেই ভগৱানৰ সৈতে জড়িত হৈ থাকে ভগৱানে যেতিয়াই কোনো অৱতাৰ গ্ৰহণ কৰে তেতিয়া তেওঁৰ লীলাসমূহত কিবা নহয় কিবা উপদেশ কিবা নহয় কিবা শিক্ষা অৱশ্যে নিহিত হৈ থাকে আৰু জীৱনৰ সমস্ত দায়িত্ব পূৰণ কৰি কিদৰে এই উৎসৱসমূহ পালন কৰিব লাগে আনন্দত কটাব লাগে জীৱন যাপন কৰিব লাগে এই সমস্ত শিক্ষা লাভ কৰিব পৰা যায় ভাদ মাহৰ শুক্লপক্ষৰ দ্বাদশী তিথি হৈছে সেই পৱিত্ৰ সময় যেতিয়া ভগৱান শ্ৰীবিষ্ণুৱে দেৱতাগনৰ প্ৰাৰ্থনাত মাতা অদিতিৰ গৰ্ভৰ পৰা বামন অৱতাৰৰ ৰূপত প্ৰকট হৈছিল সেয়াই হৈছে বামন দ্বাদশী অৰ্থাৎ আজিৰ দিনটো বামন পুৰাণৰ অনুসৰি দৈত্যৰাজ বলি এজন মহাপ্ৰতাপী ৰজা আছিল যিজন প্ৰহ্লাদ মহাৰাজৰ নাতি তথা ভগৱান শ্ৰীবিষ্ণুৰ পৰম ভক্ত আছিল তেওঁ নিজৰ প্ৰজাৰ প্ৰতিও সম্পূৰ্ণৰূপে সমৰ্পিত আছিল যেতিয়া বলি মহাৰাজে অশ্বমেধ যজ্ঞ অনুষ্ঠান কৰিছিল তেতিয়া যজ্ঞৰ পূৰ্ণাহুতিৰ সময়ত যেতিয়া তেওঁ দান দিবলৈ ধৰিলে তেতিয়া ব্ৰাহ্মণদেৱো তাত উপস্থিত হলগৈ যিজনক দেখা পাই বলী মহাৰাজৰ গুৰু শুক্ৰাচাৰ্যই তেওঁৰ কাণত মনে মনে কলে যে এওঁক দান নিদিবা এওঁ স্বয়ং শ্ৰী বিষ্ণু হয় যিজনে ব্ৰাহ্মণৰ বেষ ধাৰণ কৰি আহিছে এওঁ তোমাৰ পৰা সৰ্বোচ্চ কাহি লৈ যাব তেতিয়া বলি মহারাজে কলে যে জীবনের অর্থ হৈছে বিষ্ণুর সেবা করা এই ব্রহ্মাণ্ড যি যি আছে সে সর্বস্ব তেওরে যেতিয়া সেই বিষ্ণুয়ে স্বয়ং পৰা দান লোলে আহিছে তেতিয়া মই কিদরে তো অবজ্ঞা কৰিব পারো এই কথা শুনে শুক্রাচার্য কলে যদি তুমি মোৰ কথা নুশুনা তেন্তে মই তোমাক অভিশাপ দিম অভিশাপৰ কথাকো আওকাণ কৰি বলি মহাৰাজে সেই চুটি চাপৰ বাওনা ব্ৰাহ্মণজনৰ কাষলৈ গ'ল আৰু সুধিলে যে সেই ব্ৰাহ্মণ দেৱতা আপোনাক কি লাগে উত্তৰত বামনদেৱে ক'লে মই হৈছোঁ এজন ব্ৰাহ্মণ আৰু মোক যজ্ঞ তথা ধৰ্ম কৰ্ম ইত্যাদি কৰিবৰ নিমিত্তে ভূমিৰ প্ৰয়োজন হয় সেইবাবে আপুনি মোক তিনিপংক ভূমিকে দান কৰক এই কথা শুনি বলি মহাৰাজে ক'লে তিনি খোজ মাতি মই হৈছোঁ চৈধ্য ভুৱনৰ স্বামী আৰু আপুনি মোৰ পৰা কেৱল তিনি পোক ভূমি বিচাৰিছে ব্ৰাহ্মণদেৱে ক'লে মনুষ্যৰ ওচৰত যিমান থাকে আৰু যিমানখিনি তেওঁৰ প্ৰয়োজনীয় তেওঁ সিমানতেই সন্তুষ্ট হৈ থকা উচিত যদি তেওঁ সিমানত সন্তুষ্ট নহয় তেন্তে তেওঁ আৰু কেতিয়াও কোনো পথে সন্তুষ্ট হ'ব নোৱাৰে মই সদায় প্ৰসন্ন হৈ থাকিব খোজোঁ সেইভাবে আপুনি মোক মাত্র তিনি পথ ভনিয়ে দান যিটো বলি মহারাজে স্বীকার কৰিলে যেতিয়াই বামনদেবে নিজৰ পক তুলিলে আকার বাঢ়িয়ে গৈ থাকিল তেতিয়া তেওঁ নিজৰ কেনাল দুই খোঁজের দ্বাৰাই সর্বোচ্চ লৈ ললে পৃথিৱীৰ সমস্ত উচ্চ লোক সমস্ত নিম্ন লোক তৃতীয় সোজৰ বাবে যেতিয়া কোনো অন্যস্থান বাকী নৰল তেতিয়া বলি মহাৰাজে নিজৰ মস্তক এই বুলি কৈ আগবঢ়াই দিলে যে মোৰ অহংকাৰ মোৰ নিজৰ হয় আৰু আজি মই নিজৰ সেই অহংকাৰকেই আপোনাৰ ওচৰত সমৰ্পিত কৰিছোঁ তেতিয়া বামুণদেৱ বলি মহাৰাজৰ শিৰত চৰম থৈ তেওঁক সুতল লোকলৈ পঠাই দিলে আৰু তেওঁ ক'লে যে মই তোমাৰ সমৰ্পণ তথা ভক্তিৰ দ্বাৰা অতি প্ৰসন্ন হৈছোঁ আৰু মই তোমাক ইন্দ্ৰলোকতকৈও এশ গুণ অধিক শ্ৰেষ্ঠ লোক প্ৰদান কৰিছোঁ য'ত মই স্বয়ং তোমাৰ দ্বাৰপাল হৈ থাকিম এইদৰে মামণ্ডে ইন্দ্ৰ আদি সমস্ত দেৱতাসকলৰ বিপত্তি দূৰ কৰিলে তথা বলি মহাৰাজৰ সৈতে আমাৰ সকলোকে এই শিক্ষা প্ৰদান কৰিলে যে ধন সম্পত্তি ক্ষণভংগুৰ হয় আর অহংকার দ্বারা জীবন একু প্রাপ্তি নি আমার সাধারণ ভৌতিক দৃষ্টি এনে লাগিব পারে যে ভগবান বামনদেবে বলি মহারাজক মাত্র িখ মাতি লাগে বলে ঠগিলে আনকি দুটা খোঁজের তিনিও লোক দখল করে আনকি বলি মহারাজক সুধিলেও যে তৃতীয় খোঁজ কত ঠব আৰু তাৰ পিছতে পূৰ্বতে উল্লেখ কৰাৰ দৰে বামুণদেৱে বলি মহাৰাজক সোতল লোকলৈ প্ৰেৰণ কৰিছিল দেখাত এনে লাগে যেন ভগৱানে নিজৰ ভক্তক প্ৰতাৰণা কৰি তেওঁৰ সকলো সম্পত্তি কাঢ়ি লৈ ইন্দ্ৰকহে প্ৰদান কৰি দিছে কিন্তু বাস্তৱতা হ'ল এইয়ে যে প্ৰভুৱে বলি মহাৰাজৰ হাতত নিজকেহে সমৰ্পণ কৰি দিলে তেওঁ সোতল লোকত বলি মহাৰাজৰ দুৱাৰ ৰখীয়া হৈছিল আৰু তাই প্ৰতিশ্ৰুতি দিছিল যে পরবর্তী মনোমন্তরত তেই ইন্দ্র হব গতি হৈছে প্রভুর দৈবিক প্রতারণা যদিও ভগৱানে নিজের ভক্তক প্রতারণা করে ভক্তর মঙ্গলর ভক্তর সেয়া বাস্তৱিকতে ভক্তর ওপৰত প্রভুর অসীম কৃপা সেইবাব বামন দ্বাদশীর শুভক্ষণত আমি বামন দেৱক প্রার্থনা করা উচিত যে কৃপা কৰি যিদৰে আপুনি বলি মহাৰাজৰ অহংকাৰ চূৰ্ণ বিচূৰ্ণ কৰি দিছিল ঠিক সেইদৰে আমাৰ অহংকাৰকো যেন সমাপ্ত কৰি আমাকো উদ্ধাৰ কৰে যেন যাৰ ফলত আমাৰ যেন আপোনাৰ চৰণ কমলৰ প্ৰতি শুদ্ধ ভক্তিপ্ৰাপ্তি হয় আৰু আমিও আপোনাৰ প্ৰতি সৰ্বদাই আত্মসমৰ্পণৰ ভাৱনা ৰাখিব পাৰোঁ ধন্যবাদ হৰি কৃষ্ণ